Kunor Sansolo Mar Juainai, Tarbazote, Punor Hokrio, Spray Gang. Dhingor Auniati Hotrot, Spray Gang or Atonko. Dhing aru kick Budhanguli dekhuai, Punor Spray Gang Solace Lutpat. প্রথমে নিখা দুজনিয়া এটা পরিয়ালক স্প্রে করি অচেতন করিলে তার পিছত লুটি নিলে আ অলংকার আৰু নগদ ধন লক্ষীকান্ত বড়া আৰু বিনা বড়ার ঘৰত লুটপাট চলালে স্প্রে গেঙে পুৱাই সুপুৰিয়াই দুয়োকে অচেতন অৱস্থাত দেখাৰ পাছতহে সমগ্র ঘটনা পোহৰলৈ আহে অচেতন অৱস্থাত সুপুৰিয়াই দুজনকে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰালে স্থানীয় লোকৰ অভিযোগ দুদিনমান দহল দিয়ে দায়িত্ব সামৰে আৰক্ষীয়ে নামৰহে কামৰ নহয় গাঁও ৰক্ষী বাহিনী প্ৰেমাৰী ঘৰৰ পৰা বস্তু বাহিনী চুৰ কৰি লৈ গৈছে দুজন অচেতন অৱস্থাত আমি ৰাতিপুৱা দৰজা খোলা পিছফালৰ দৰজাখন খোলা অৱস্থাত তেখেতক পাইছোঁ দুজনকে এতিয়া আমি আনি হস্পিটেলত ভর্তি কৰিছোঁ ডিং হস্পিটেলত ডেৰি বছৰ হল এই স্প্ৰেছৰ ক্ষমতা গতিকে এই ক্ষেত্ৰত প্ৰশাসনে যিখিনি পদক্ষেপ ল'ব লাগে এতিয়ালৈকে কোনো তেনেকুৱা লোৱা নাই দুই এদিন লোৱা দেখোঁ তাৰপিছত আকৌ ঢিলাই দিয়া বস্তুটো কিছুদিন পূৰ্বে ঢিঙৰ জঘন্য কাণ্ডৰ প্ৰতিবাদৰ সমান্তৰালভাৱে স্প্ৰে গেঙৰ বিৰুদ্ধে ৰাইজে সাব্যস্ত কৰিছিল প্ৰতিবাদ কিন্তু প্ৰতিবাদক আওকাণ কৰি নিৰ্লিপ্ত ভূমিকাত আৰক্ষী অবশ্যে কিছুদিন পূৰ্বে স্প্ৰে গেঙৰ চাৰি সদস্যক গ্ৰেপ্তাৰ কৰিছিল পিছে পুনৰ স্প্ৰে গেঙৰ লুটপাতৰ পিছতে শংকিত হৈ পৰে অঞ্চলবাসী স্প্ৰে গেঙে লুটপাত কৰাৰ লগতে মহিলাক যৌন নিৰ্যাতন চলোৱাৰো অভিযোগ উত্থাপন হৈছিল ইয়াৰ পিছত অঞ্চলবাসীৰ প্ৰতিবাদত আৰক্ষী তৎপৰ হৈ স্প্ৰে গেঙৰ বিৰুদ্ধে চলাইছিল অভিযান আৰক্ষীৰ তৎপৰতাত কিছুদিন স্প্ৰে গেঙৰ সন্ত্ৰাস নোপোৱা হৈছিল যদিও নিশা পুনৰ সংঘটিত হোৱা ঘটনাত শংকিত হৈ পৰিছে অঞ্চলবাসী ৰূপহী হাতৰ পৰা মুজাম্মিল হক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ ঢিংকান্তৰ চাঞ্চল্য মাৰ জোৱাই নাই তাৰ মাজতে পুনৰ সক্ৰিয় স্প্ৰে গেং ঢিঙৰ আউনিআটি সত্ৰত স্প্ৰে গেঙৰ আতংক ডিং আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই পুনৰ স্প্ৰে গেঙে চলাইছে লুটপাট প্ৰথমে নিশা দুজনীয়া এটা পৰিয়ালক স্প্ৰে কৰি অচেতন কৰিলে তাৰ পিছত লুটি নিলে আ অলংকাৰ আৰু নগদ ধন লক্ষীকান্ত বৰা আৰু বিনা বৰাৰ ঘৰত লুটপাট চলালে স্প্ৰে গেঙে পুৱাই সুপুৰিয়াই দুয়োকে অচেতন অৱস্থাত দেখাৰ পাছতহে সমগ্ৰ ঘটনা পোহৰলৈ আহে অচেতন অৱস্থাত সুপুৰিয়াই দুজনকে উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰালে স্থানীয় লোকৰ অভিযোগ দুদিনমান দহল দিয়ে দায়িত্ব সামৰে আৰক্ষীয়ে নামৰহে কামৰ নহয় গাঁও ৰক্ষী বাহিনী দুজন অচেতন অৱস্থাত আমি ৰাতিপুৱা দৰজা খোলা পিছফালৰ দৰজাখন খোলা অৱস্থাত তেখেতক পাইছোঁ দুজনকে এতিয়া আমি আনি হস্পিটেলত ভৰ্তি কৰিছোঁ ডিং হস্পিটেলত ডেৰি বছৰ হ'ল এই স্প্ৰেছৰ ক্ষমতা গতিকে এই ক্ষেত্ৰত প্ৰশাসনে যিখিনি পদক্ষেপ ল'ব লাগে এতিয়ালৈকে কোনো তেনেকুৱা লোৱা নাই দুই এদিন লোৱা দেখোঁ তাৰপিছত আকৌ ঢিলাই দিয়া বস্তুটো কিছুদিন পূৰ্বে ঢিঙৰ জঘন্য কাণ্ডৰ প্ৰতিবাদৰ সমান্তৰালভাৱে স্প্ৰে গেঙৰ বিৰুদ্ধে ৰাইজে সাব্যস্ত কৰিছিল প্ৰতিবাদ কিন্তু প্ৰতিবাদক আওকাণ কৰি নিৰ্লিপ্ত ভূমিকাত আৰক্ষী অৱশ্যে কিছুদিন পূৰ্বে স্প্ৰে গেঙৰ চাৰি সদস্যক গ্ৰেপ্তাৰ কৰিছিল পিছে পুনৰ স্প্ৰে গেঙৰ লুটপাতৰ পিছতে শংকিত হৈ পৰে অঞ্চলবাসী স্প্ৰে গেঙে লুটপাত কৰাৰ লগতে মহিলাক যৌন নিৰ্যাতন চলোৱাৰো অভিযোগ উত্থাপন হৈছিল ইয়াৰ পিছত অঞ্চলবাসীৰ প্ৰতিবাদত আৰক্ষী তৎপৰ হৈ স্প্ৰে গেঙৰ বিৰুদ্ধে চলাইছিল অভিযান
আরক্ষীর তৎপরতাত কিছুদিন স্প্রে গেমৰ সন্ত্রাস নোহোৱা হৈছিল যদিও নিশা পুনৰ সংঘটিত হোৱা ঘটনাত শংকিত হৈ পৰিছে অঞ্চলবাসী। রূপহী হাতৰ পৰা মুজাম্মিল হকৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।